নমস্কার, মই সামসুল হক। সামসুল হক চ্যানেললৈ সকলোকে স্বাগতম জানাইছো। মই ইয়ার আগতে দুটা ভিডিও বনাইছো, আপনাদেরকে যথেষ্ট সহারি আগবাইছে আর মোকো বহুত ভাল লাগিছে। তার কারণে যখন গ্রাহকে মো এই আগত বনোয়া দুটা ভিডিও চাই পেলায় আর চ্যানেল সাবস্ক্রাইব করে পেলায় যে সকলে মো সহযোগ আগবাইছে সেই সকল পুনর্বার মানে ধন্যবাদ জানাইছো। গতি আজি আমি অতিক্রমী ভিডিও এটা বনাবলৈ চেষ্টা করেছো। আমি জিয়া থাকিবলৈ হলে আমার অর্থনৈতিক যেটা চিন্তা, অর্থনৈতিক ব্যবস্থা আমার ভাল হব লাগিব। ধন সম্পত্তি আর টাকা পয়সা যে সকল বস্তুয়ে যে হয় সেটা সম্পূর্ণভাবে শুদ্ধ নহয়, তথাপিও আমার জিয়া থাকিবলৈ হলে টাকা পয়সার প্রয়োজন হয় আর যিকোনো কামত আমার টাকা পয়সার নহলে কাম কিন্তু সম্পূর্ণ নহয়। তার কারণে আমি উপার্জন অনুপাতে আমি ব্যয় করব আর তার লগে আমি এই উপার্জন আর ব্যয় করে তারপর কিছু টাকা আমার নিজের লড়া ছালীর শিক্ষা শিক্ষার ক্ষেত্র, চিকিৎসার বাবদ ক্ষেত্র আমার এই তেমন তার কারণে আমি যদি আগরপরাই অর্থনৈতিক চিন্তা যদি আমি ভালকে অনুসরণ নকরো তেতিয়াহলে আমার উপার্জনতকৈ ব্যয় ব্যয় বেশি হব। গতি অর্থনৈতিক সম্পর্কে কিছু উদাহরণ আর কিছু নিয়ম নীতি মূল বিবেকেরে আপনার প্রতি উত্থাপন করব বিচার। আমি সকলে বিভিন্ন কামত টাকা পয়সা আমি খরচ করো, তার ভিতরে আমি টাকা পয়সা আমি কেন বচাব পারিম তার কিছু খতিয়ান আমি আপনার প্রতি আগবাব বিচার। আমি সকলে হয়তো পান, সিগারেট, তামোল, সাদা বিভিন্ন ধরনের প্রোগ্রাম উপভোগ করবলে আমি টাকা পয়সা খরচ করো। তার ভিতর আমি যদি অল্প চিন্তা করে পেলায় অল্প হলেও যদি টাকা বসায় বসায় যদি আমি কেবাটা করব পারো তাহলে সেটা আমার ভবিষ্যতের কারণে হয়তো প্রয়োজন হব। কথা আছে রাইজে নোট টু করিলে নইব, এজনে করিব নোৱাৰে কামটো দহজনে করিবলে হলে সেই কামটো একদম সহজ হয়ে পড়ে। সেই একে অনুরূপ আমি যদি এদিনত যদি আমি এটকাকে যদি বসাও, আমি দশ দিন যদি আমি এটকাকে বসাও তেতিয়া দহ দিনত আমার কিমান হব 10 টকা। গতি রাইজে নোট টু করিলে নইব সেই একে অনুরূপ আমি টকার ক্ষেত্র আমি হয়তো 1 টকাকে 10 দিন বসাও, যদি বসাও তেতিয়া 10 টকা অংশত মোট ঘরের কারণে দুটা তলম দুটা আগবাড়ি। গতি সেই একে হয়তো কিছু ব্যক্তিয়ে এদিন পান খায় 10টা, বর্তমান বজারত পানের মূল্য হচ্ছে 15 টকা। গতি হয়তো যখন ব্যক্তিয়ে উপার্জনতকে বেশি ব্যয় করে সেই সকলে এটা এটা দিন এটা এনেকুৱা এটা দিনৰ সন্মুখীন হবলগীয়া হয় যিটো সময়ত নেকি পাৰ হৈ যোৱা সময়খিনি মানে জীৱনত আমি কেতিয়াও ভুলি নাহে। টকা পইচা মানুহৰ জীৱনত সদায় ভাড়া নিদিয়ে আৰু টকা উপাৰ্জনৰ সময় এজন ব্যক্তিৰ প্ৰতি একে নাথাকে। গতিকে যিজন ব্যক্তিয়ে দিনটোত 5টা পান খায়
পাঁচটা পানৰ দাম বৰ্তমান বজাৰ মূল্য 75 টকা। এটা কথা চিন্তা কৰিব, এজন ব্যক্তিয়ে দিনটো শ্ৰম কৰি পেলাই 300 টকা পাব, তাৰ পৰা 75 টকা পানত যদি খৰচ হয় তেতিয়াহ'লে সেই ব্যক্তিয়ে কি আয় কৰিব? গতিকে ব্যক্তিজনে যদি সেই পাঁচটা পাণ নাখাই পেলাই, যদি মানুহজন যদি পাণ খাই ভাল পায় ঠিক আছে, এদিনত এটা পাণ খালে এটা পাণ 15 টকা হ'ব। যিটো পাঁচটা পাণ খাই আছিলে 75 টকা খৰচ হৈ আছিলে, আৰু সেই ক্ষেত্ৰত সেই সময়ত সেই ব্যক্তিজনে যদি এটা পাণ খায় তেতিয়াহ'লে ব্যক্তিজনৰ 15 টকা খৰচ হৈ আছে, আৰু সেই খৰচৰ পৰা আকৌ 60 টকা আয় হৈ আছে। এক মাহত আয় হ'ব 1800 টকা। গতিকে সেই ব্যক্তিজন যদি 1800 টকা যদি এক মাহত যদি আয় হয়, আপুনি চিন্তা কৰকচোন 1800 টকা কি নহয়। যদি কোনোবা ব্যক্তিয়ে সেই 1800 টকা নিজৰ ল'ৰা ছোৱালীক যদি ভাবে যে ৰাতিপুৱা আৰু গধূলি টিউচনৰ ব্যৱস্থা কৰি দিব, তথাপিও এক মাহত এজন ছাত্ৰৰ বা এজন সন্তানৰ ভাৱত পুৱাৰ বদলি যদি টিউচন দিয়ে মাত্ৰ 1000 টকা খৰচ হ'ব, তথাপিও আৰু 800 টকা সেই ব্যক্তিজনৰ আয় থাকি যাব। গতিকে আমি বহুত ক্ষেত্ৰত অৰ্থনৈতিক চিন্তাটো আমি নকৰোঁ, আমি চিন্তা কৰোঁ 75 টকাহে, কিন্তু 75 টকা যে আমি সদায় খৰচ কৰি আছোঁ, গতিকে এদিনত যদি 75 টকা হয়, গতিকে এটা বছৰ যদি আমি যদি 365 দিন যদি আমি হিচাপ কৰোঁ কিমান টকা হ'ব, গতিকে এই টকাটো একদম বেকাৰ। কালিৰ দিনত এই টকাটো কোনো তেনেকা দৰকাৰী কামত নাহিব। গতিকে এটা কথা চিন্তা কৰিব, আৰু পাণটো খোৱাৰ পিছত আমাৰ ক্ষতিও বহুত হয়, পাণ খোৱাৰ ফলত কেঞ্চাৰ হয়, কিবা কিবি বেমাৰ আমাৰ হৈয়ে থাকে, আৰু তাৰপিছত এই বেমাৰ ভাল হ'বলৈ হ'লে ডক্টৰত যাব লাগে, ফাৰ্মাচীত যাব লাগে। গতিকে আমি যদি সেই বস্তুটোৰ অভ্যাস যদি আমি লাহে লাহেকে যদি কমাই দিওঁ, তেতিয়াহ'লে হয়তো আমাৰ এই খৰচৰ পৰা আমি অলপ বাচিব পাৰিম। গতিকে কম বেছি অভ্যাস হয়তো তামোল খোৱাত মোৰো আছে, ময়ে হয়তো চেষ্টা কৰি আছোঁ যাতে আমি এই যিটো অভ্যাসটোৰ পৰা যাতে আমি লাহেকৈ আঁতৰি আহিব পাৰোঁ। আৰু এটা ক্ষেত্ৰত মই ক'ব বিচাৰিছোঁ, আমি কিছুমান ক্ষেত্ৰত আমি বেছি লাভান্বিত হ'বলৈ বিচাৰোঁ। আমি যিহেতু গাঁৱত বসবাস কৰোঁ, গতিকে আমি গাঁৱৰ যিটো যিসকল দোকানীয়ে আমাক চাহিদা আগবঢ়ায়, আমি সেই দোকানবিলাকত আমি কমকৈ যাওঁ, আৰু আমি সদায় গাঁৱৰ দোকানীৰ লগত আমি টাউনৰ দোকানী এজনৰ তুলনা প্ৰায়ে কৰোঁ বা প্ৰায় মানুহে কৰা দেখা যায়। গতিকে সেই ক্ষেত্ৰত মই ক'ব বিচাৰোঁ, আজি আমাৰ এই গাঁৱত ঘৰৰ ওচৰতে দোকান এটা যদি এটা কলম যদি 5 টকাত বিক্ৰী কৰি আছে, আৰু সেই একে কলম আমাৰ টাউনত যদি যাওঁ তেতিয়া সেই কলমটো আমি 3 টকাত আনিব পাৰিম। এতিয়া প্ৰায় মানুহে ভাবে যে গাঁৱত যে 5 টকা কলমটো দাম, সেই 5 টকা কলমটো ইয়াৰ দাম বেছি, ইয়াত নহ'ব। গতিকে সেই ব্যক্তিজন কি কৰে যে এই 5 টকাৰ কলমটো নিকিনি পেলাই ব্যক্তিজন কি কৰে টাউনত যায়, টাউনত গৈ পেলাই সেই 5 টকাৰ কলমটো 3 টকাত কিনিলে। ঠিক আছে, আপুনি সেই 3 টকাত কলমটো কিনিলে আপুনি গাঁৱৰ দোকানীটোৰ লগত গাঁৱৰ দোকানীজনৰ লগত খং কৰি পেলাই আপুনি টাউনত গৈ পেলাই আপুনি 5 টকাৰ কলমটো 3 টকাত কিনিলে হয়, আপুনি এটা কলমৰ কাৰণে ঢেকীয়া জুলি গৈছে। আপুনি ঢেকীয়া জুলি তেতিয়া নেকি আপুনি অটো ভাড়া বা টমটম ভাড়া বা নিজৰ গাড়ীত যদি গৈছে তেল খৰচ কম পৰিমাণ হ'লেও হয়তো 20 টকা এটা খৰচ হয়, আৰু সেই 20 টকা তেলৰ বাবদ হওক। আপুনি যেতিয়া টাউনত যাব, টাউনত যোৱাৰ লগে লগে আপুনি তাত চাহ খাব লাগিব, কিবা কিবি আপোনাৰ হয়তো মন যাব খাব পাৰে, কাৰণ টাউনত গৈছে ন, গতিকে টাউনত যেতিয়া আপুনি গৈছে কিবা নহয় কিবা খাব লাগিব। তাতে ধৰক আপুনি 20 টকা হ'লে গাড়ী ভাড়া বা গাড়ী খৰচত 20 টকা হ'ল, আপুনি চাহ পাণ কিবা কিবি খালে আপুনি তাত 20 টকা হ'ল, আপোনাৰ 40 টকা খৰচ হ'ল, আৰু কিবা কাৰণত আপোনাৰ অন্তৰত বন্ধু যদি সেই টাউনত সেই সঠিক সময়ত যদি আপোনাক লগ পাই গ'ল, তেতিয়া আপুনি মনে মনে ভাবিব বন্ধুজন কেতিয়াও লগ পোৱা নাই, আজিহে লগ পালে, গতিকে কিবা নহয় কিবা এটা খুৱাব লাগিব। ঠিক আছে, আপুনি কিবা এটা খুৱাইছে, তাতোতো বিল হ'ব, তাতে 10 টকা ধৰক এটা বিল হৈছে, তো
আপোনাৰ 50 টকা খৰচ হ'ল আৰু আপুনি কলমটো কিনিছে 3 টকা কিমান হ'ল 53 টকা গতিকে 53 টকা আপুনি 2 টকা বচাবৰ কাৰণে কাৰণ গাঁৱৰ দোকানে 5 টকা কলমৰ দাম আপুনি 2 টকা বচাবৰ কাৰণে 3 টকা দি আনিব গৈছে ঢিকা জুলি বা আপুনি টাউনত গৈছে গতিকে এই 2 টকা বচাব গৈ আপুনি খৰচ কৰিলে কিমান 53 টকা গতিকে কলমটোৰ দাম হ'ল 53 টকা 3 টকা আৰু 50 টকা আপোনাৰ অভাৰ খৰচ হ'ল গতিকে আমি অৰ্থনৈতিক চিন্তাবোৰ আমি হয়তো নকৰোঁ গতিকে সেইকাৰণে আমাৰ গাঁৱত বসবাস কৰা প্ৰায় সংখ্যক লোক হয়তো নিজৰ সন্তানক বা সেইখিনি সুবিধা দিব নোৱাৰে আৰু এটা কথা দেখা যায় প্ৰায় মানুহ গাঁৱত বসবাস কৰা লোক প্ৰায় দেখিছোঁ কাৰণ যিটো আমি গাঁৱৰ গাঁৱতে বসবাস কৰোঁ গাঁৱৰ যিটো পৰিৱেশটো হয়তো আমি অলপ পৰিমাণে আমাৰ গাঁৱত লাগিছে গতিকে কিছুমান ব্যক্তিয়ে দেখা যায় নিজৰ ল'ৰা ছোৱালীক যিটো লিখা পঢ়াৰ ক্ষেত্ৰত যিখিনি সুবিধা আগবঢ়াব লাগে সেই সুবিধাখিনি আগবঢ়োৱাৰ ক্ষেত্ৰত যিমানখিনি মনোযোগ নাই সিমানখিনি মনোযোগ হৈছে মানুহৰ বিভিন্ন ধৰণৰ ভুৱা মদ ভাং ইত্যাদি ইত্যাদি আড্ডাত প্ৰায় দেখা যায় গতিকে সেইসকল ব্যক্তি অন্তত সেই ব্যক্তিসকলৰ ল'ৰা ছোৱালীয়ে অন্তত প্ৰাথমিক শিক্ষাই হওক বা মাধ্যমিক শিক্ষাই হওক সেইখিনি হয়তো গ্ৰহণ কৰি অন্তত নিজৰ পৰিয়ালটো এটা পৰিৱেশত আনিবৰ কাৰণে মানে চেষ্টা অব্যাহত ৰখাটো অত্যন্ত প্ৰয়োজন আৰু যিসকল অন্তত অঞ্চলটোত যিসকল যুৱক শিক্ষিত নিবনুৱা যিসকল আছে সেইসকল যুৱক যুৱতীয়ে এটা অন্তত পাৰে সেই পৰিয়াল যিসকল আছে বিভিন্ন ক্ষেত্ৰত হয়তো প্ৰায় দেখা যায় যে শিক্ষা দীক্ষাতকৈ মানে বেলেগ কামবিলাকত মনোযোগটো বেছি সেইসকলক লৈ পেলাই মাজে সময়ে যিটো আত্মালোচনা যিটো আমাৰ বৰ্তমান পৰিৱেশটো আমি কেনেকুৱা আমি সজাই তুলিব লাগিব আৰু আগৰ পৰিৱেশটোৰ লগত বৰ্তমানৰ যিটো পৰিৱেশ তাৰ যিটো এটা আপোনাৰ তুলনামূলক চিন্তা সেই বিভিন্ন ক্ষেত্ৰত যদি পৰ্যালোচনা কৰা হয় তেতিয়াহ'লে হয়তো ব্যক্তিকেইজন বুজি পাব আৰু নাইবা সেইসকলক বা সেই পৰিয়ালৰ যিসকল বুজা মানুহ বুজা মানুহখিনিয়ে অন্ততঃ বুজি পেলাই সেই পৰিয়ালটোক এটা পৰিৱেশত আনিবৰ কাৰণে চেষ্টা কৰিবলৈ হয়তো চেষ্টা কৰিব গতিকে ক'বলৈ বহুত আছে তথাপিও চেষ্টা কৰিছোঁ কিছুমান মোৰ নিজৰ যিটো বিবেক সেই বিবেকখিনি প্ৰকাশ কৰিবৰ কাৰণে যিসকল ব্যক্তি হয়তো আজিৰ এই ভিডিঅ'টো আপোনালোকে চাই আছে আপোনালোকে হয়তো বেয়া নাপাব মোৰ কথাখিনি হয়তো ইমান স্পষ্টকৈ ক'ব পৰা নাই বা উল্লেখ কৰিব পৰা নাই তথাপিও চেষ্টা কৰিছোঁ মোৰ বিবেকত যিমানখিনি ধৰিছে সিমানখিনি ধৰক সমাজত যাতে মোৰ বিবেকটো যাতে প্ৰচাৰ বা মানে বিস্তাৰিত কৰিব পাৰোঁ তাৰ এটা মই প্ৰচেষ্টা হাতত লৈছোঁ কাৰণ মোৰ যিমানখিনি বিবেক আছে বা মোৰ যিখিনি হয়তো হয়তো চিন্তাত বা যিখিনি হয়তো মোৰ চেষ্টাত মই কথাখিনি কৈ আছোঁ বা মোৰ মানে স্মৃতিয়ে যিমানখিনি ধৰিছে মই কৈ আছোঁ মোকতে হয়তো আৰু বহুত বহুত গুণে জনা ব্যক্তি আছে সেইসকল ব্যক্তিয়ে কিন্তু কেমেৰাৰ সন্মুখত বা নিজৰ যিখিনি প্ৰতিভা হয়তো সমাজত বিলাব চেষ্টা নকৰে কাৰণ কিয় নকৰে সেইটো হয়তো তেখেতৰ মনৰ প্ৰশ্নবোধক কথাটো মই ক'ব বিচাৰিছোঁ সেইসকল ব্যক্তিয়ে যাতে মোৰ ভিডিঅ'টো চাই পেলাই যাতে আৰু অধিক মনোযোগটো যাতে আৰু শক্তিশালী হয় আৰু তেখেতৰ চেষ্টাটো যাতে আৰু সবল শক্তিৰে যাতে ওলাই আহি নিজৰ প্ৰতিভাখিনি যাতে এটা এটা প্লেটফৰ্মৰ জৰিয়তে যাতে আমাক বিলাই দিব পাৰে তাৰ যাতে এটা মানে পজিটিভ যিটো চিন্তাধাৰা তেখেতে পায় তাৰ কাৰণে হয়তো আজিৰ এই ভিডিঅ'টো প্ৰয়োজন গতিকে মোৰ এই আজিৰ এই যিখিনি বিষয়বস্তুৰ ওপৰত মই আলোচনা কৰিছোঁ সেই তাতো যদি কিবা হয়তো মানে থাকি যায় বা তাৰ যদি এটা ভাল আৰু পৰামৰ্শ যদি মোতকৈ জনা ব্যক্তিয়ে যদি ভিডিঅ'টো দেখিছে ইয়াতকৈ যদি ভাল পৰামৰ্শ যদি মোৰ ক্ষেত্ৰত থাকে আপোনালোকে কমেণ্ট বক্সত আপোনালোকে লিখি পেলাই উল্লেখ কৰিব মই চেষ্টা কৰিম আপোনালোকক কমেণ্ট কৰি পেলাই সেই কমেণ্টমতে আৰু আপোনালোকৰ সহযোগত যাতে ভিডিঅ'খিনি আৰু নেক্সটে মই বনাব পাৰোঁ তাৰ কাৰণে আপোনালোকৰ প্ৰতি সদায় ধন্যবাদ আৰু চিৰকৃতজ্ঞ সদায় থাকিব আৰু আজিৰ এই ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ জয় অসম।